কাইলৈৰ পৰা জাগীৰোডৰ সমীপৰ জুনবিলত অনুষ্ঠিত হ'ব পাহাৰ ভৈয়ামৰ সম্প্ৰীতিৰ প্ৰতীক জুনবিল মেলা। গুভা দেউৰজাৰ 400 বছৰীয়া পৰম্পৰা অটুট ৰাখি এইবাৰৰ 3-দিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হ'ব এই মেলা। পাহাৰৰ মামা মামীৰ আগমনৰ পিছতে দ্বিতীয় দিনা পুৱতি নিশা বহিব বিনিময় মেলা। উল্লেখযোগ্য যে কোভিড প্ৰটকল ৰক্ষাৰ ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰিছে মেলা সমিতিয়ে। এই বিষয়ে আমাক আৰু অধিক খবৰ দিব আমাৰ সাংবাদিক প্ৰাঞ্জল দাসে। হয়, মাজত মাথো কেইটামান ঘণ্টা আৰু কালিৰে পৰা অনুষ্ঠিত হ'ব পাহাৰ ভৈয়ামৰ সম্প্ৰীতিৰ মিলন মেলা জুনবিল। আৰু জুনবিলৰ বাবে ইতিমধ্যে ব্যাপক প্ৰস্তুতি আৰম্ভ হৈছে। জাগীৰোডৰ সমীপৰ জুনবিলৰ বাকৰিত ইতিমধ্যে সম্পূৰ্ণভাৱে প্ৰস্তুতি কৰি তোলা হৈছে। আমি উপস্থিত আছোঁ জুনবিল মেলাৰ যি মুখ্য দুৱাৰ, জুনবিলৰ দুৱাৰৰ সন্মুখত, আৰু সম্পূৰ্ণভাৱে ইয়াক সজাই পৰাই তোলা হৈছে। বিশেষকৈ যি কোভিডৰ পিছত প্ৰথমবাৰৰ কাৰণে আচলতে মধ্য অসমত বৃহৎ এক যি মেলা আয়োজন কৰা হৈছে, আৰু এই মেলাত যথেষ্ট লোকৰ সমাগম হয়, প্ৰতিদিনে কেইবা লাখো লোকৰ সমাগম হয়। কিন্তু এইবাৰ মেলা সমিতি কিছু পৰিমাণে তেওঁলোকে কিছু নীতি নিয়মৰ তেওঁলোকে সূচনা কৰিছে, যিহেতুকে কোভিডকালীন যিসমূহ প্ৰট'কল সেইসমূহ প্ৰট'কল তেওঁলোকে মানি চলাৰ ক্ষেত্ৰত গুৰুত্ব আৰোপ কৰিছে। কিন্তু তাৰপিছতো কিন্তু যিহেতুকে জুনবিল মেলা বুলি ক'লেই আচলতে ৰাইজৰ এক উৎসাহ, বিভিন্ন প্ৰান্তৰ পৰা লোক আহে, বিশ্বৰ বিভিন্ন স্থানৰ পৰা লোক আহে, পৰ্যটক আহে ইয়াত তিৱা সংস্কৃতিৰ বিষয়ে জানিবৰ কাৰণে। অহা 21 কালিৰে পৰা 3-দিনীয়া কাৰ্যসূচীৰে জুনবিল মেলা অনুষ্ঠিত হ'ব, য'ত বিনিময় বজাৰ হ'ব আৰু বিভিন্ন ধৰণৰ তিৱা সংস্কৃতি প্ৰদৰ্শন কৰা হ'ব। কি কাৰ্যসূচী হ'ব কালিৰে পৰা জুনবিল মেলা? হয়, ইতিমধ্যে আমাৰ জুনবিল মেলা প্ৰস্তুতি সম্পূৰ্ণ শেষ। অহাকালি বৃহস্পতিবাৰৰ পৰা আমাৰ কাৰ্যসূচী আৰম্ভ হ'ব। প্ৰথমতে আমাৰ গুভা দেউৰজা দেওশাল চাৰিবাই থানত মাংগলিক পৰ্ব হ'ব। তাৰপিছতে গুভা ৰজাই জুনবিলৰ মাছেৰে দা ডাঙৰ হৈছে ভোজ ভাজ খাব, আৰু লগতে পাহাৰৰ ভাই ভনীসকল অহাকালি নামি আহিব। আৰু পৰহি 22 তাৰিখে আমাৰ ৰাতিপুৱাই পাহাৰ ভৈয়ামৰ সম্প্ৰীতিৰ বিনিময় প্ৰথা সম্পাদিত হ'ব, আৰু জুনবিলত সমূহীয়া মাছ মৰা পৰ্ব অনুষ্ঠিত হ'ব, কুকুৰা যুঁজ হ'ব। আৰু সেইদিনাখনে অৰ্থাৎ 22 তাৰিখেই অসমৰ সন্মানীয় মুখ্যমন্ত্ৰী শ্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই আমাৰ 18 গৰাকী ৰজাজী মধ্য অসমৰ ইয়াত অংশগ্ৰহণ কৰিব, তেখেতক 1 লাখকৈ ৰাজভাতা প্ৰদান কৰিব। আৰু দেখা গৈছে যে কোভিডৰ কাৰণে আপোনালোকে কিছু পৰিমাণে ব্যৱস্থা গ্ৰহণ কৰিছে নীতি নিয়ম। আমি কোভিড-19ৰ কাৰণে যি প্ৰট'কল সেই নিয়মাৱলী ৰক্ষা কৰি পেলাই আমি এইবাৰ মেলাখন অলপ মানে কি কয় পৰিপাতিকৈ আগত একেটা ঠাইতে মেলাখন আগত যেনেকৈ অনুষ্ঠিত কৰিছিলোঁ, এইবাৰ আমি একেটা ঠাইতে কৰা নাই, আমি 4টা ঠাইত কৰিছোঁ এবাৰ। গতিকে সম্পূৰ্ণ পৃথক পৃথক কৰি দিছোঁ, যেনে আগতে যেনে ধৰক একেটা ঠাইতে 2-3 লাখ মানে জমা হৈছে, এইবাৰ জমা হ'ব নোৱাৰে। গতিকে মেলাখন সম্পূৰ্ণ পাতলীয়া হ'ব আৰু মানে অলপ দূৰত দূৰত আমি দি দিছোঁ এই কোভিড প্ৰট'কলৰ কাৰণে। আৰু লগতে আমি ৰাইজক অনুৰোধ জনাইছোঁ যাতে তেখেতসকলে অন্তত কোভিড প্ৰট'কল নিয়মাৱলীৰ কাৰণে মাস্ক অন্তত পিন্ধি আহে, তাৰ কাৰণে আমি অনুৰোধ জনাইছোঁ, আৰু যথেষ্ট মাস্ক এতিয়া পিন্ধিছে। আৰু লগতে আমাৰ যি পৰিচালনা সমিতিৰ ভলণ্টিয়াৰ আছে, সদস্য, আমি সকলোকে কোভিড টেষ্ট কৰাইছোঁ। ভগৱানৰ কৃপাত আমাৰ এতিয়ালৈকে তেনেধৰণৰ কোনো কি কয় পজিটিভ অহা নাই, সকলো নেগেটিভ আহিছে। হয়, আৰু দেখা গৈছে যে যথেষ্ট নীতি নিয়ম আৰোপ কৰা হৈছে। ইতিমধ্যে পৰিচালনা সমিতিৰ প্ৰতিগৰাকী সদস্যই কোভিড টেষ্ট কৰাইছে, আৰু সকলো মেলালৈ আহিবলগীয়া প্ৰতিজন ব্যক্তিকে মাস্ক পৰিধান কৰি আহিব।